প্লাস্টিকৰ চাউল, প্লাস্টিকৰ কণী, প্লাস্টিকৰ কবি, এইবাৰ প্লাস্টিকৰ মগু। মুঠতে সকলোতে ভেজাল। মগু মাহৰ টোপোলাত প্লাস্টিকৰ মগু। কামপুৰৰ এখন দোকানৰ পৰা ক্ৰয় কৰি অনা মগু মাহত প্লাস্টিকৰ মগু ওলোৱাত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে কামপুৰত। কামপুৰৰ দগাঁৱৰ প্ৰাঞ্জল নাথে গাঁৱৰে এখন দোকানৰ পৰা ক্ৰয় কৰিছিল 1 কেজি মগুমাহ। কিন্তু দুৰ্ভাগ্যজনকভাৱে মগুমাহখিনি তিওৱাৰ পাছত ঘৰৰ মানুহে মগুমাহখিনিত প্ৰত্যক্ষ কৰে প্লাষ্টিকৰ মগু সদৃশ অজস্ৰ মগুমাহ। এতিয়া সমগ্ৰ ঘটনাক লৈ সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। অনাৰ পিছত ধুবলৈ গ'ল, ধুলে ধোৱাৰ পিছত প্ৰথমতে বগা বগা কিবা চামনি নিচিনা আহিলে, চামনি নিচিনা অহাৰ পিছত ভাবিলে যে কিবা কিবি পৰি আছে চাগে। পৰি থকাৰ কাৰণে প্ৰথমতে ইমান ভাবিবলগীয়া নহ'ল। তাৰপিছত আনি পেলাই যেতিয়া নদীত আহি থৈছেহি, যেতিয়া মগুবিলাক বাচি আছে, বাচি থাকোঁতে গম পাইছে যে ওপৰত বগা বগা কিবা কিবা নিচিনা বস্তু আছে বগা বগা। তাৰপিছত আহিলোঁ, আহি পেলাই অলপ কামুৰি চালোঁ, কামুৰি চোৱা চোৱাৰ পিছত যে দেখিলোঁ যে প্লাষ্টিকৰ নিচিনা দেখোঁ। মানুহ এজন ঢুকাইছিল খুৰাই হয়, যে 3 দিন আমি বৰতীয়া ভাত খাব লাগে, গতিকে বৰতীয়া ভাত খাবলৈ আমি বিশেষকৈ মগু মাহটো আনে, মগু মাহটো আনিছিল আমাৰ ওচৰৰ দোকান এখনৰ পৰা, তিয়াই থৈ পেলাই আজি সন্ধ্যা খোৱা কথা। মানে তিয়াই থৈ বনাবলৈ বনোৱা আগমুহূৰ্তত চাইছে তাত তাৰমানে অকণ অকণ মগু মাহৰ নিচিনাই মানে প্লাষ্টিক ওলাইছে। শুনিছিলোঁ, বাতৰিত শুনিছিলোঁ, দেখিছিলোঁ ক'ৰবাত ওলোৱা চাউল ওলোৱা কিবা ওলোৱা, এতিয়া আমাৰ ঘৰতে ওলাল। গতিকে এই বিষয়ে আপোনালোক আহিছে, আপোনাৰ এই বাতৰিটো প্ৰচাৰ হৈছে, আপোনালোকক ধন্যবাদ জনাইছোঁ। আৰু লগতে আপোনালোকৰ চেনেলৰ জৰিয়তে চাপ্লাই বিভাগত যাতে আমাৰ অসম চৰকাৰে এই বিষয়টোৰ ওপৰত চকু ৰাখি নাইকিয়া কৰে তাৰ বাবে আমি কামনা কৰিছোঁ। কামপুৰৰ পৰা কুকিল বৰা, ঈশান নিউজ।